নমস্কাৰ বন্ধু বান্ধৱীসকল প্ৰিপাৰেচনলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম আমাৰ স্কিল টেষ্টৰ আজিৰ ক্লাছটোত আৰু অলপ আমি শিকিম এক্সেলৰ বিষয়ে এণ্ড মই দেখিছোঁ লাষ্ট ক্লাছটোত আপোনালোকে প্ৰেক্টিকেলখিনি কৰিছে I hope you are not facing any problem. Today also we'll discuss some very important points or parts of Excel that we all have to know. ঠিক আছে তেনেহলে আমি আহো প্ৰথমতে এখন বেলেগ শীটলৈ দেখিছে শীট 1 পৰা আমি শীট 2 লৈ আহিছো আৰু তাত এই ভ্যালুখিনি মই পুট আপ কৰিলো ৰাইট আপোনালোকৰ কৰি লওক চাই লওক এ নামৰ এটা কলম বনাইছো বি নামৰ এটা কলম বনাইছো আৰু সি2 ইয়াত ৰাখিছো ঠিক আছে দেখি পাইছে আপোনালোকে এ টু 10 11 তেনেকে কিছুমান ভ্যালু লৈছো 19 লৈকে আৰু বি তেনেকে 31 32 40 এনেকে অলপ ভ্যালু লৈছো অলপ ফৰমেট কৰি লওঁ আহকচোন এ বি সি লৈকে আমাক কি লাগিব বৰ্ডাৰ লাগিব পুৰা এনেকে কৰিছিলো অল বৰ্ডাৰ্ছলৈ গৈ পেলাই কৰিব লাগিব and after that suppose we want the values to be middle space and for that what we can do we can keep them middle space okay first we select it and then make them middle space so keep this one and one more thing আৰু এটা কাম কৰিব লাগিব এই values খিনি just a minute I'm coming back so দেখিলে মিডল আনিলো তাৰ পিছত অলপ সেলস বিলাকৰ সাইজ আপোনালোকে বঢ়াই দিব পাৰে এইখিনি আপোনালোকে সিলেক্ট কৰিছে ওকে আৰু just a minute so height to বঢ়াবৰ কাৰণে আপোনালোকে কি কৰিব লাগিব সেল to height to বঢ়াব লাগিছে সাপোজ ইয়ালে আহিলে এনেকে সিলেক্ট কৰিলে এনেকে টানি দিব পাৰে কিন্তু মই বিচাৰিছো প্ৰতিটো যেটো সেল আছে দুগুটে গিটাৰে হাইট গিটা মানে হাইট এন্ড আপুনি কব পাৰে সাইজ টু বঢ়াব ৰাইট সো হেতু কাৰণে কি কৰিব লাগিব সিলেক্ট কৰক প্ৰথমতে you have selected this now right click here go to the format cells options and suppose now when you come to the font of the format cells you will find this now here you will find a size folder suppose now it is in 11 keep it 14 okay 14 to thik ase good now you can see that the values are again not in the center position tar karone ami yala ahilu yat click korilu center position la ahile aru etu ia upor je dekhise middle align tat click korok value khini middle ot thakibo value khini okoman kom horu koi dibo pare okay so it is okay then now eneka ami font size to bohai lolu right kiman korisilu etia 14 korisilu right 14 korisilu আসলে ফন্ট সাইজ তো বহাৰ লগে লগে আমাৰ সেল টু হেনেকে অটো এডজাস্ট হৈ গৈছে কিন্তু সাপোজ এই প্ৰথম ৰ টু সাইজ তো অলপ অকল সেল টু বহাব বিচাৰিছো টানি দিওক এটো আহি গৈছে ঠিক আছে ওকে নাও আজি ক্লাছত যেটো আমি ইম্পৰ্টেন্টলি ডিসকাস কৰিম হেতু হৈছে ফাংশনস কেনেকৈ আমি ইনসার্ট কৰিব পাৰো অটো যিখিনি ফাংশনস আছে হেখিনি বিষয়ে আমি শিকিম ইয়াৰ বাবে আপোনালোকে সাপোজ এইগিটা দেখিছে এই দুটা কলম সিলেক্ট কৰিছে ইনসার্টলে যাওক ইনসার্টত আপোনালোকে পাব ওয়েট প্ৰথমতে আপোনালোকক মই কলমসু দেখুৱাই লওঁ এটো ইম্পৰ্টেন্ট হয় মই যেহেতুকে ইনসার্টলে আহিবলৈ গলো जो আগতে আমি প্ৰথমতে চাৰ্ট খিনি চাই লওঁ চাৰ্ট খিনি বহুত ইম্পৰ্টেন্ট এখিনি খুধা দেখা যায় ঠিক আছে এই দুটা কলমক এই দুটা পাৰ্টিকুলাৰ কলমৰ ভ্যালু খিনি আমি ৰিপ্ৰেজেন্ট কৰিব বিচাৰিছো চাৰ্টত তো সিলেক্ট কৰক সো মই প্ৰথমতে ফাংচনৰ কথা কৈছিলো ফাংচনৰ পাছত আহি আছো কাৰণ ফাংচন এই ইনসাৰ্টত নাথাকিব এটো থাকিব ফৰ্মুলাছত হেতু কাৰণে মই পাছত আহিম সো ইনসাৰ্ট যেতিয়া কলু এতেনহলে আপোনালোকক চাৰ্ট খিনি দেখুৱাই লওঁ কলমলৈ আহক কলমত গৈ পেলাই প্ৰথমতে 2D কলমছত এটো সিলেক্ট কৰক দেখিছে A আৰু B এই দুটাৰ চাৰ্ট আহি গৈছে চাৰ্ট why we use chart exactly we use chart to have an idea about the data
or to perform some comparison কৰিবৰ কাৰণে এতিয়া সব A আৰু B A B value খিনি compare কৰিব like প্ৰথমটোত কি আছে A whenever A is 10 যেতিয়া A 10 আছে B value 31 so ইয়াত দেখিলে A এটো কালাৰত আছে B টো এটো কালাৰত আছে আৰু B value টো বেছি এটো আপোনালোকে কাস্টমাইজও কৰিব পাৰিব ইয়াত গৈ পেলাই আপোনালোকে সাপোজ কালাৰ খিনি চেঞ্জ কৰিব বিচাৰিছে বা যেনেকৈ বিচাৰিছে আপোনালোকে মানে ইয়াৰ সেইখিনি কৰিব পাৰিব কোনো প্ৰবলেম নাই ঠিক আছে নাও এই চাৰ্টখন এখন চাৰ্ট আপোনালোকে বুজি পাইছে তেন্তে এই চাৰ্টখনটোত সাপোজ নাম চাম আপুনি আৰু অলপ লেআউটটো চেঞ্জ কৰিব বিচাৰিছে তাৰ কাৰণে আপুনি ইয়াত যে দেখিছে চাৰ্ট লেয়াৰ চলে যাব লাইক দিস ওয়ান এটো যেটা ক্লিক কৰিলে তেনেহলে কি হ'ল এনেকৈ আহি গৈছে অলপ আৰু বেছি ভাল হৈছে চাৰ্ট টাইটেলটোত ডাবল ক্লিক কৰক নাম দি দিয়ক সাপোজ কম্পেৰিজন of A and B এখন এতিয়া দেখিবলৈ অলপ ভাল হৈছে ৰাইট সো এখন চাৰ্ট আমি এনেকৈ বনাও না আৰু আপোনালোকক দেখুৱাম এখন থাকক সো বুজি পাইছে ন এই চাৰ্টখন বনাই চাব কিন্তু আজি হা বনাব যদি প্ৰবলেম হয় ক'ব মই কিন্তু সহজ উপায়কেইটা দেখুৱাই গৈছো আৰু ইনচাৰ্টলৈ যাওক তাৰপিছত দেখিব লাইনটো চাওক লাইনটো ক্লিক কৰক লাইন আহি গৈছে ৰাইট এই সাইজকেইটা আপোনালোকে সৰু কৰিব বিচাৰিলে জাস্ট ড্ৰেগ মানে এনেকৈ আপুনি মাউসে ড্ৰেগ কৰি সৰু কৰি পেলাব পাৰে কোনো প্ৰবলেম নাই মই এটা সৰু কৰি লৈছো এতিয়া আমি লাইন ডাল লাইছে লাইন যদি চাই মানে সাপোজ A আৰু B ৰ ভ্যালু খিনি কেনেকৈ আহিছে A ৰ ভ্যালুটো দেখিছে এডাল B ৰ ভ্যালুটো হৈছে এটো সো A ৰ ভ্যালুটো যেতিয়া 10 আছে B ৰ ভ্যালুটো 31 আছে ৰাইট এটো আমি কৰি দিব পাৰো লাইন চাৰ্ট based comparison okay line chart based comparison তো এই ভ্যালু খিনি অনুসৰি আমি কি পাইছো এই কম্পেৰিজনটো পাই গৈ আছো ঠিক আছে এতিয়া আমি আৰু এটা বিচাৰিম পাই চাৰ্ট হেতু বহুত ইম্পৰ্টেন্ট আকৌ এই ভ্যালু খিনি সিলেক্ট কৰক এইখিনি এটো সাইজটো কম কৰি লওক ঠিক আছে চেঞ্জ আৰু এনে কম কৰিছো দেখিছে ন ইয়াৰ সুকলে আনি পেলাই টানি দিছো বস এটো সুকলে আনিলো টানি দিছো বস ঠিক আছে আকৌ ভ্যালু খিনি সিলেক্ট কৰক কৰিলে সিলেক্ট ইনচাৰ্টলৈ যাওক পাই চাৰ্টত ক্লিক কৰক পাই চাৰ্ট এটা বহুত ইম্পৰ্টেন্ট হয় ডিফাৰেন্ট টাইপৰ পাই আছে প্ৰথমটোকে দেখিছো মাৰি চাওচোন প্ৰথমটোত এনেকৈ আহিছে এইটো এটা কথা আপোনালোকে A B টো সিলেক্ট নকৰিলে আৰু প্ৰথমবাৰ সিলেক্ট কৰিছে সো পাই চাৰ্টত আকৌ যাওক ইনচাৰ্ট পাইলে গ'ল তাৰ পিছত সাপোজ এটো ক্লিক কৰিছে দেখিছে এই ভ্যালুজ খিনি কেনেকৈ ডিফাৰেন্ট কে আহি আছে তাৰ পিছত সাপোজ আপোনালোকে বিচাৰিছে এটো ভ্যালুখিনি সিলেক্ট কৰক ভ্যালুখিনি সিলেক্ট কৰিলে ইনচাৰ্টলৈ গ'ল পাইলে আহক এটো দি দিয়ক so you can see the values how its values being occupied then suppose insertলৈ গ'ল পাইলে আহি পেলাই 3D plots চাব বিচাৰিছে 3D plots একো নাই 3D এটা আকাৰ আহি যাব okay then suppose এই ভ্যালু খিনি এটা আপোনালোকে সৰু কৰি পেলাওক পাই চাৰ্ট আসলে নরমালি যেতিয়া তিনটা চাৰিটা পাৰ্ট থাকে হে তেতিয়া আমাৰ ইউজ কৰিলে বেছি কামত দিয়ে এতিয়া এই বস্তুটোৰ কাৰণে আমি ইউজ কৰাটো ঠিক হোৱা নাই কোনো প্ৰয়োজনে নাই এই বস্তুৰ কাৰণে আমি ইউজ কৰিবলৈ ৰাইট নাও এই ভ্যালু খিনি কাৰণে আপোনালোকে সাপোজ বিচাৰিছে বাৰ কাৰ্ভ তো বাৰ কাৰ্ভও আপোনালোকে পাব পাৰে A আৰু B এটা কম্পেৰিজন ভিত্তিক বাৰ কাৰ্ভ আহি যাব নাম দিলে সাপোজ bar chart based comparison then এখনক সৰু কৰি দিয়ক কৰিলে
একেলে আনক তাৰ পিছত আপোনালোকে সাপোজ বিচাৰিছে আৰু কি বিচাৰিছে এৰিয়া বেস কম্পাৰিজনৰ কাৰণে এইটো আছে 2D এৰিয়াত ক্লিক কৰিলে সবৰে 2D আৰু 3D থাকিব ঠিক আছে এৰিয়া বেস কম্পাৰিজনত এইটো গম পোৱা যায় যে কোনে কিমান বেছি কিমান এৰিয়া লৈ আছে বেছি বুলি নহয় কিমান এৰিয়া লৈ আছে ৰাইট আইডিয়া হৈ যায় যে কোনটো পাৰ্টিসিপেশনটো বেছি আছে থ্ৰু আউট দা ৰাইট সো এইটো গম পালে দেন সাপোজ আৰু এটা আছিল আমাৰ ইম্পৰ্টেন্ট হেতু হৈছে স্কেটাৰ প্লট মানে গুটে পইণ্টছ অনুসৰি দেখুৱা হয় স্কেটাৰ প্লটত সো ইয়াত প্ৰথমটো দেখুৱাইছো দেখিছে এ পইণ্ট আৰু বি পইণ্টখিনি এটো আসলতে এটো পইণ্টৰ কাৰণে আই ডোন্ট থিংক দ্যাট ইট ইজ গুড টু ইউজ দিস স্কেটাৰ প্লট কিন্তু গম পাব যেতিয়া স্কেটাৰ প্লট দৰকাৰ হয় আপুনি এই ইনচাৰ্টৰ ভিতৰলৈ গৈ পেলাই এই অপচনটো পাই যাব কিন্তু আপোনালোকে এতিয়া ভালকে গম পালে যে কলম কেতিয়া ইউজ কৰো লাইন কেতিয়া ইউজ কৰো পাই কেতিয়া ইউজ কৰো বাৰ এৰিয়া আৰু স্কেটাৰ কেতিয়া ইউজ কৰো আৰু কেনেকৈ ইউজ কৰো সো আই হোপ ইট ইজ ক্লিয়াৰ টু ইউ ঠিক আছে এটো বুজি পালে ভালকৈ এতিয়া আহো ফাংচনলৈ যেটো মই আপোনালোকক শিকাবলৈ গৈ আছিল কিন্তু বহুত ভাল কথা হ'ল যে চাৰ্ট ইয়াৰ জৰিয়তে আপোনালোকক দেখুৱাই দিলো আৰু এখন চিটলৈ আহিছো চিটখনত মই ইয়াত হেগিটা ভ্যালুকে চেছ কৰি লৈছো এতিয়া মই কিছুমান ফাংচন এপ্লাই কৰিম ফাংচন মানে মই আগতেই কৈছো যি কামখিনি সহজ কৰিছিলে যিখিনিয়ে যাৰ জৰিয়তে আমি ৰিপিটেটিভ কামবোৰ একেবাৰতে কৰিব পাৰো ৰাইট সো সিলেক্ট কৰি থৈছো এটো এতিয়া ইয়াৰ কাৰণে আপোনালোকে যাব লাগিব ফৰ্মুলা আসলে যে ইনচাৰ্ট নহয় মই এজনী ইনচাৰ্ট কৈছিল কিন্তু ইনচাৰ্ট নহয় মনত ৰাখিব ফৰ্মুলা আসলে যাব ফৰ্মুলা আসলে গৈ পেলাই ইনচাৰ্ট ফাংচনলৈ যাব মই আসলে গো বিচাৰিছো ইনচাৰ্ট ফাংচন সো ফৰ্মুলা আসলে গল তাত ইনচাৰ্ট ফাংচনত ক্লিক কৰক এতিয়া সাপোজ আমি কি কৰিব বিচাৰিছো এটো কাৰণে প্ৰথমতে এটা আপোনালোকক ৰ ফ্ৰী লাগিব সেইটো কাৰণে ৰ এটা জেনাৰেট কৰিলেটো ভাল হয় সো লেটস জেনাৰেট এ ৰ কেনে কৰিছিলো মনত আছে ক্লিক কৰিছিলো সিলেক্ট কৰাৰ পিছত ইনচাৰ্ট কৰিছিলো ৰাইট ওপৰত এটা ৰ আহিব সো ফাংচন ইউজ কৰিম প্ৰথমতে ফাৰ্স্ট এ কলমটোত সিলেক্ট কৰিলো ইনচাৰ্ট ফাংচনলৈ গলো আৰু কি কৰিব বিচাৰিছো সে সাম উলিয়াব বিচাৰিছো ৰাইট ক্লিক কৰা সাম কোৰ পৰা কলৈকে এটোৰ পৰা এটোলৈকে ৰাইট ক্লিক কৰা ওকে কৰা আহি গৈছে সামটো কি পাইছো 250 পাইছো কাৰ সাম পাইছো এইখিনি সাম পাইছো ঠিক আছে দেন আকৌ সিলেক্ট কৰা ইনচাৰ্ট ফাংচনলৈ যোৱা সাপোজ এইখিনিৰ ভিতৰত এই পইণ্টছ এটা ভিতৰত আমি ম্যাক্সিমামটো কি হেতু জানিব বিচাৰিছো ক্লিক কৰা ম্যাক্স জাস্ট এ মিনিট আগৰ এটো কাটি লোৱা 250 টো কাটি লোৱা ইনচাৰ্ট ফাংচন ম্যাক্স আপোনালোকে নামটো দিব পাৰে সাৰ্চ ফৰ ফাংচন বা ইয়াত আছে ইয়াত সো ৰেঞ্জটো মই 11 ৰ পৰা সাপোজ এই লাষ্টলৈকে দিলো ওকে কৰিলো 37 পাইছো মানে এই ভ্যালুখিনি ভিতৰ সবতকে ডাঙৰটো মানে ম্যাক্সটো 37 পাইছো দেখিলে কেনেকৈ এপ্লাই কৰিলো ক্লিয়াৰ আকৌ সিলেক্ট কৰা সিলেক্ট কৰিলো তাৰ পিছত ইনচাৰ্ট ফাংচনলৈ গলো সাপোজ এতিয়া মই বিচাৰিছো কাউন্ট কৰিব কেটা আছে ক্লিক কৰা কোৰ পৰা কলে ইয়াত এবাৰ সিলেক্ট কৰি পেলাই এইখিনি লাগে ৰেঞ্জটো দি দিলা ৰেঞ্জ মানে হৈছে কোৰ পৰা কলে লাগে এটো হৈছে A4 ৰ পৰা এটো A4 ৰ পৰা কালৈকে A13 লৈকে দিলে হ'ব A4 colon A13 ওকে কৰক 10টা আহি গৈছে 10টা মানে কেটা আছিল চাওকচোন 1 2 3 4 5 6 7 8 9 10 শুদ্ধ পাইছো yes 10টা আছে কাৰণে 10টা পাইছো দেন ইনচাৰ্ট ফাংচনলৈ যোৱা তাৰ পিছত আৰু কি দেখাবলৈ বাকি থাকিল এভাৰেজত ক্লিক কৰিব পাৰা কৰিলা এভাৰেজ কৰবা কলৈকে এইখিনিৰ পৰা এইখিনিলৈকে তাৰ পিছত ক্লিক কৰা এভাৰেজটো 25 আহি গৈছে দেখিছে 25 আহি গৈছে এই গুটেকিটা ফাংচনটো ইউজ কৰি থাকো আমি ৰাইট তাৰ পিছত আকৌ এবাৰ সিলেক্ট কৰা গুটেকিটা ফাংচনে দেখুৱাম এতিয়া ইনচাৰ্ট ফাংচনলৈ যোৱা নাও সাম ইফত ক্লিক কৰা ৰেঞ্জটো মই ইয়াৰ পৰা ইয়ালৈকে ৰেঞ্জ দিছো if
এই কন্ডিশনটো আপোনালোকে ইয়াত এটা ক্ৰাইটেৰিয়া দি দিব ইয়াত এতিয়া ক্ৰাইটেৰিয়া কি দিব লাগিব মানে আমাৰ এই এটা যিকোনো সিম্পল সেলটোৰ কাৰণে এটা ক্ৰাইটেৰিয়া দিছে হা সেইটো আপোনালোকে নিজে স্পেসিফাই কৰিব এটো কৰি লব এটো ইজি হয় মানে ৰেঞ্জটো দিলে তাৰ পিছত ক্ৰাইটেৰিয়া দিলে ক্ৰাইটেৰিয়া মানে কন্ডিশন সাপোজ কোনোবা এটা সেলৰ ভ্যালু যেতিয়া 30 কে ডাঙৰ হয় তেতিয়াহে আমি হেকিটা যোগ কৰিম হা ওকে এটো আপোনালোকে কৰি চাব মোক জনাব মই কৈছো কেনে কৰিব ৰেঞ্জটো সিলেক্ট কৰিলে তাৰ পিছত ক্ৰাইটেৰিয়া এটা দিব যিকোনো এটা ক্ৰাইটেৰিয়া আপোনালোকে নিজে ভাবি দিব কমেন্টত খালি মেনশন কৰি দিব যে কি ক্ৰাইটেৰিয়া দিছিলে ক্ৰাইটেৰিয়াটো বুজি পালে ন কি কন্ডিশনটো কি আছিল আৰু সাম ৰেঞ্জটো মানে ৰিফাৰ কৰিব লাগিব তাৰপিছত ওকে কৰিব লাগিব ঠিক আছে এটো কৰি পেলাই আপোনালোকে এই এটো কৰি চাব কৰি পেলাই মোক জনাব যে সাময়িকটো কৰিব পাৰিলে নে নাই এতিয়া মই আৰু এটা ইন্টাৰেষ্টিং দেখাই দিম হাইপাৰলিংক ওকে সিলেক্ট কৰক ইনচাৰ্ট ফাংচনলৈ যাওক হাইপাৰলিংকত যাওক ক্লিক কৰক এট লিংক লোকেশন এই লিংক লোকেশনটো দিব লাগিব কোড দিব বিচাৰিছে আপোনালোকে ৰাইট কোড দিব বিচাৰিছে সেই লিংকটো লোকেশনটো আপোনালোকে দিব লাগিব তাৰ বাবে আপোনালোকে এটা কাম কৰিব কিবা এটা ড্ৰাইভৰ লোকেশনটো দি দিয়ক তাৰ কাৰণে মাই কম্পিউটাৰলৈ আহিলে ডিসপ্লে আহিলে পেলাই যিকোনো এটা ড্ৰাইভ সাপোজ মই সি ড্ৰাইভটো সিলেক্ট কৰিছো ডাবল ক্লিক কৰিলো দেখিছে ডাবল ক্লিক কৰাৰ পাছত এটো ওপৰলৈ গৈ পেলাই এবাৰ ক্লিক কৰিব এটো আপোনাৰ ৰেফাৰেন্স লিংকটো হয় কপি কৰক আহক ইয়ালে লিংকটো লোকেশনটো দি দিয়ক দিলে ফ্ৰেন্ডলি নেমটো দি দিব পাৰে ক্লিক কিবা এটা নাম দি দিয়ক মই দি দিছো ক্লিক ওকে কৰক ওকে এটো আমি কি কৰিলো এটা হাইপাৰলিংক ক্ৰিয়েট কৰিলো what we have just done we have created one hyperlink মানে কি প্ৰথম কথা হাইপাৰলিংক মানে হৈছে ই এটা এনেকুৱা এটা লিংক ই এটা বেলেগ এটা লোকেশনক আপোনাৰ কারেন্ট লোকেশনলৈ লৈ আনিব পাৰে মানে বেলেগ এটা লোকেশনৰ এড্ৰেছটো আপোনালোকৰ কারেন্ট যেটো লোকেশন আছে তালৈ সেই এড্ৰেছটো লৈ আনিব পাৰে বা ৰিফাৰ কৰিব পাৰে যেনেকৈ এইখন সিটত সেই এড্ৰেছটো চাব খুজিছো এই সিটখনলৈ আকৌ আহিলে এই ক্লিকটো ওচৰত এবাৰ ক্লিক কৰি দিও সব সি ড্ৰাইভটো খুল খাই গৈছে পাইছে নাই আপোনালোকে দেখা পাইছে ওকে মই আকৌ এবাৰ ক্লোজ কৰি দেখুৱাই দিছো ক্লোজ কৰিলো আকৌ যাওক ইয়াত এবাৰ ক্লিক কৰক ঠিক আছে আকৌ সি ড্ৰাইভটো আহি গৈছে ইজ ইট ইন্টাৰেষ্টিং এনেকৈ আপোনালোকে ভাল পাব আপোনালোকে কৰি চাব এবাৰ কেনেকৈ আমি হাইপাৰলিংক ক্ৰিয়েট কৰিব লাগে সো এটা এটা বহুত ইন্টাৰেষ্টিং ফাংচন আছিল আৰু আপোনালোকে ফাংচন বহুত ইউজ কৰিব পাৰে যেনেকৈ ম্যাক্সিমামটো কি হা এভাৰেজ উলিয়াব পাৰে সাপোজ তেনেকৈ ষ্টেণ্ডাৰ্ড ডেভিয়েশন উলিয়াব পাৰে তেনেকৈ ধেৰ ফাংচন আছে সেইখিনি উজু হয় কৰি চাব মই যিখিনি কৰিলো এট লিষ্ট এইখিনিটো কৰিয়ে চাব বাকি কিছুমান ফাংটো আপোনালোকৰ ফাংচনছ মই দেখুৱাইছিলো যেনেকৈ সাপোজ এই দুটা যোগ কৰিব বিচাৰিছো এনে কৰিছিলো অটো সাম ৰাইট কৰিলো তাৰ পিছত ইয়ালে গলো জাস্ট টানি আনিলো জাস্ট মই আগতে কৈছো মোৰ এইটো মাউসটো অকন দিগদাৰ দি থাকে ওয়েট মই ইটো ধৰি লৈছো ক্লিক কৰিলো কন্ট্ৰোল দবাই তাৰ পিছত লাহেকে এই দিয়ক আহি গৈছে অটো সাম আহিলে অটো সামৰ পৰা পাছত এই গুটেই গিটাৰ সাম উলিয়াব পাৰিব ইয়ালে আহি পেলাই অটো সামত আকৌ এবাৰ ক্লিক কৰিলে হা তাৰ পিছত কি কৰিব পাৰে আপোনালোকে এভাৰেজ উলিয়াব পাৰিব সাপোজ এই গিটাৰ এভাৰেজটো উলিয়াব বিচাৰিছে চক ইয়ালে এভাৰেজত ক্লিক কৰক ৰাইট পাইছে আপোনালোকে দেন সাপোজ আৰু কি উলিয়াব বিচাৰিছে মিনিমামটো কোনটো 41 মিনিমাম পাইছো ৰাইট সাপোজ ম্যাক্সিমামটো কি হ'ব চাও 500 হ'ব অফ কোর্স কম পাইছো সো সাপোজ আৰু এইখিনি ইম্পৰ্টেন্ট হয় সো এইখিনি আপোনালোকে ইউজ কৰি চাব ঠিক আছে সো আই হোপ দ্যাট আজি যিমানখিনি পঢ়ুৱালো এতিয়ালৈকে গোটেইখিনি ভালকৈ বুজি পাইছে যদি এতিয়াও কিবা প্ৰবলেম হৈ আছে এতিয়া যদি আপোনালোকক বুজাত কিবা অসুবিধা হৈ আছে মোক কমেন্টৰ জৰিয়তে সুধিব আৰু মই যিটা এসাইনমেন্ট দিলো সেইটা কৰি পেলাই কমেন্টত জনাব যে পাৰিছে নে নাই পৰা তেন্তে দিয়ক আজিলৈ ক্লাছটো ইমানটা সামৰো কাইলৈ আকৌ এটা ক্লাছ আৰু অলপ নতুন ইন্টাৰেষ্টিং কথা আমি শিকিম তেতিয়ালৈকে প্ৰিপেয়াৰ কৰি যাওক ভালকৈ টেক কেয়াৰ বাই বাই জয় আই অসম